तो दोस्तों गोयेसु फाइनली नलबारी राख साबा बोलक आमी नलबारी बिख्यात यार पुरा गेट दिसे ये से से दे यार हाउ नलबारी राख आरंभ होवार 5 दिन माने होल मोय जुवाई नसिलु माने माजुली गलु गुवार पुरा पतके आइलु नलबारी रे होइपिने एतिया लके नलबारी राखे साबा परा नसुरु আজি একদম মনত মানে বেয়া উৎসাহ যাবে আর ই মামার স্কুটি লৈ আইছে মানে হইলো নলবরিয়া দেখর জনগরি কি কাংস জিলা কিনু কিন্নর আশ্রম তো আমি নলবাড়ি মসজিদ চক আইবালু কিন্তু সেই ফেলে যাবা নে দিয়ে পুরা ট্রাফিক জাম ভিড় পুরা এয়ারপোর্ট মানুহ লাইন এই গাড়ি খেন কথা থবা লাগে এইটো হইছে রাসজ্য শর্টকাট মানে বাজার নলবাড়ি বাজারৰ ভিতৰে ৰে এইফালে ৰে কৈছে তো ইয়া টেম্পৰৰি বাইক পার্কিং মানে রাসৰ কাখত থকা মানুহখিনিয়ে খালি মাটিত এনেকে বাইক পার্কিং দিয়ে ৰাখত টাইমত তমাম তমাম পইচা থৈ দিলো এখেতৰ পার্কিংত এখে ৰৈছে পার্কিংৰ মালিক সুৰক্ষিত যদি এখেতৰ পৰা চুৰ হয় গাড়ীৰ পইচা ফুল দিব এখেত থব গাড়ী থৈ দিলো আৰু এতিয়া মেইন বস্তু আমাক লাগে এখন মুখা তো ৰাখত টাইমত মুখা বিন্দি পিষ্টল কিনি ভাল লাগে তো প্ৰথমতে এখন মুখা বিন্দি লও বজৰংগী ভাইজানৰ হনুমান মুখা তাৰ পাছত এনেকুৱা ফিলিংছ এটা পাইম মোক কোনো চিনিও নাপায় মজাকে ৰে চে চাৰ হৈ জয় শ্ৰীৰাম জয় শ্ৰীৰাম তো এইবাৰ ৰাখ দুটা খণ্ডত বিভক্ত কৰা হৈছে ৰেল লাইনৰ সেইপাৰেও এইপাৰেও গম পাইছে এ তো আমি সোমাই আহিলো নলবাৰী ৰাসৰ ভিতৰলৈকে মানে আৰু এখন ষ্টেজ মই দেখাইছিলো মোৰ সেই ভিডিঅ'টো চাব হে মস্ত গৰম উঠে মাস্কখন পিন্ধিলে খুলিম ৰ'ব খুলি আছো তাৰ আগতে অলপমান চাই লওঁ এয়া চাওক এইটো হৈছে মেইন মূৰ্তি মানে ৰাধা কৃষ্ণ ৰাসলীলা ৰচাই আছে তাৰপিছত বহুত মূৰ্তি আছে এইটো মেইন আৰু এই বাচ্চাটোৱে মোক চাই ভাবি আছে কি কৰিছে এইয়ে ভয় খাইছে অলপ অলপ মুখাখন পিন্ধি আছো না নলবাৰী এইবাৰ ৰাসত জীৱন্ত ৰাসো হ'ব নলবাৰী ৰাসত মানে ষ্টেজত আৰু এইফালে চব মৃন্ময় মূৰ্তি আৰু এয়া চাওক এইটো মূৰ্তি নহয় মহন্ত আৰু ইলেক্ট্ৰিক কাৰেণ্টত চলাও দিছে 10টা দিছে এনেকুৱাকে ঠেনু মাৰি দিয়ে কিবা হৈ যায় মূৰ কাটি দিছে চাওক কৃষ্ণই ৰাসত গ্ৰন্থমেলা কি কবি গ্ৰন্থমেলা চেলুত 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 সঁচাকে চেলুত মই জন্মৰ পৰা যিমানবাৰ ৰাস দেখিছিলোঁ নলবাৰীৰ এইখিনি ঠাইতে চব আছিল চেৰকী তেৰকী চব কিন্তু এইবাৰ এইখিনি ঠাইত গ্ৰন্থমেলা আৰু দুখনমান দোকান আছে আৰু মেইন ৰাসৰ চেৰকী তেৰকী মেলা চেলা এই সেইফালে লৈ গৈছে যাম ৰ আৰু নলবাৰীত মানে ধৰ্মীয় বস্তু ৰাখিছে মেইন বস্তু ৰাম সেতুত ব্যৱহাৰ কৰা পানীত উপঙি থকা শিল য'ত পানীত যে উপঙি থাকে জয় শ্ৰীৰাম লিখি দিলে তাৰপিছত আৰু বিভিন্ন ইয়াত য'ত য'ত কি নদী আছে কি স্থান আছে যেনেকৈ নাগেশ্বৰ আছে শিৱলিংগ দি দি ভাৰতৰ মেপখনত বুজোৱা হৈছে অলপ টকা খৰচ কৰিছে ভাই এইবাৰ নলবাৰী ৰাসত টাকা খৰচ কৰিছে অলপ মজা বস্তু বনাইছে আ ভাই আমি মই যৌ জয় বজৰংবলী জয় বজৰংবলী জয় বজৰংবলী আৰু মানুহ অকল মানুহ চাওক এইবাৰ মানে ভয়ানক মানুহ আৰু হ'ব আছেই আজি শুক্ৰবাৰে যদি ইমান মানুহ শনিবাৰ ৰবিবাৰটো আছে খোজ দিব ঠাই নোহোৱা যেন পাইছোঁ আৰু আমি এতিয়া গাড়ী ঘূৰকে চাব যাওঁ কাৰণ সেইটো চালে অলপ মনত ৰাস ৰাস জোচটো পাই আৰেক জানৰ সেই চাউণ্ডটো গাড়ী ঘূৰ চাম কিন্তু দামটো বহুত বেয়া 80 টকা লৈবে আহি পালো মদ কাকুৱা ইয়াত মাৰুতি এই হেণ্ড্ৰেড আৰু আৰেক হেণ্ড্ৰেড টপ অফ অল বাইক চলাই জানো যে চাই যাওঁ এইখন কিষাণ মাৰুতি 800 দুখন আৰু আৰেক 400খন জানেই তাত এল মাৰি থোৱা আছে এল দুটা কাৰণত মাৰে হয়তো লাৰ্ণাৰ নহয়তো লেজেণ্ড ইহঁতো লাৰ্ণাৰ নহয় ইহঁত লেজেণ্ড হয় লেজেণ্ড এল মোক যদি কয় মোৰ বাইকৰ পিছত বহ এটা ব্লগ বনাওঁ মই যাম মানে এইখন বাইকত নাযাওঁ কিন্তু গাড়ীত যাম এই ধৰণৰ পিছত বহিম মজা লাগিব হে 10 টকা এটা দেউৰ সেয়া টান মাৰি লৈ যাব চাব তুই ট্ৰেইনিং নাই তাৰ ইমান ভাল 10 টকাটো পেলালে তোৰ ভিতৰ তলত
হালধিয়ে চলাত চলাক মজা লাগিছে, এইবাৰ চি লৈ বহি আছে দে। আহ কোনোবা মানে ভাত চাত খাওঁ, এক কাই দি এনেকুৱা টাইপ। এইটো আচলতে সূত্ৰ এটা নিউটনৰ, নিউটনৰ আছিল না, কওকচোন কমেণ্ট কৰি, যে যদি কোনো বস্তু এনেকৈ ঘূৰি থাকে তলত নপৰে। তো এই নলবাৰী ৰাজ ইমান ভালকে দেখুৱাব পৰা নাই আৰু, নৰ্মেলি আৰু আহিব আপোনালোকেও এই নলবাৰী ৰাজ দক দে আৰু। কেনে লাগিল ৰাস্তাই? মজা লাগিল, এইবাৰ মানে অলপ বেলেগ কথাই কৰিছে ন। বাকী এটা কথাই ক'ম, এইবাৰ ৰাসটো বহুত ডাঙৰ কৰিছে অইনবাৰতকৈ, দোকান পাহাৰৰ সংখ্যাই হওক কিবাই হওক চব বিগ হেভি। চাওক কি কি কৰিছে, মানে কিমান ঘূৰিম আৰু, ট্ৰেড এক্সপ'ৰ পৰা কিবা এক্সপ'ৰ পৰা মই পাত্তাই পোৱা নাই। বঢ়িয়া লাগিল, মাছ পিন্ধি পিন্ধি মজা লাগিল, মজা চাই গ'ল আৰু ৰাসখনো চাই মজা লাগিল মানে একদম। আৰু সঁচা সঁচাকৈ এইবাৰ নলবাৰী ৰাস ডাঙৰ কৰিছে, এই বহুত ডাঙৰ হৈছে ভাই, বহুত ডাঙৰ হৈছে। বাইক ষ্টান হৈ আছে কিন্তু আমি নাচাওঁ, তো কালি চাম মানে সদায় ৰাস তেৰ দিন হ'ব না, সেইকাৰণে কালি বুলি ৰাখি থ'লোঁ। তো ক'ত কি আছে পাত্তাই পোৱা নাই মই, এয়া গৰু আছে, বাইক ষ্টানটো কিবা কিবি হৈ আছে, এইফালে বলক। এইবাৰ ৰাসখনত অলপ জ্ঞান দিবলৈ চেষ্টা কৰিছে, যেনেকে লাচিত বৰফুকনৰ কেতিয়া কি কিমান জনত জন্ম হৈছিলে, কিমান জনত মৃত্যু। লাচিত বৰফুকন, তাৰপিছত এইফালে চিলাৰাই, মানে জ্ঞান জ্ঞানৰ ভাণ্ডাৰ হৈছে এইবাৰ নলবাৰী ৰাসখনে। গ্ৰন্থমেলাৰ পৰা আৰম্ভ কৰি ৰাম হেতুৰ শিলৰ পৰা কুমাৰ ভাস্কৰ বৰ্মন, চাওক জ্ঞানৰ ভাণ্ডাৰ। যিসকলে আহি পোৱা নাই, নলবাৰী ৰাসৰ একদম মাজেৰে ট্ৰেইন যায়, তো ট্ৰেইন গ'লে এনেকুৱা জাম হয় না, চাওক একবাৰ কেনেকুৱা হয়। মানে মই কৈছিলোঁ যে নলবাৰী ৰাসত এনেকৈ থিয় দি থাকিলে অট'মেটিক আপুনি গৈ থাকিব, এই চিটুৱেশ্যন এতিয়াও ভালদৰে অহাই নাই, এতিয়াও মানুহ কমেই আৰু মানুহ হ'ব বাকী আছেই। তো এতিয়া বহুত হ'ল, মাস্ক চালো ধুনীয়াকে, ৰাস চাস পুৰা মজাকে, এতিয়া মাস্ক খোলো, তাৰপৰা গৰম ধৰি গৈছে মুখখন। আৰু মাস্ক বহুত হ'ল, এতিয়া মাস্কখন খুলি দিওঁ ভাই, মাস্কখন দেখা পাব ৰাখি দিবি ভাই। হিয়াও আহিছে, ক'ৰ পৰা আহিছা তুমি? ইয়াৰে হয়, ইমান ডাঙৰ হ'লো ভাই, বিয়া কৰবাৰ হ'ল, তথাপিও তথাপিও এইবিলাক কৰি আছো, ভাল কৰিছো না বেয়া কৰিছো, কিবা এটা ভাল লাগে আৰু। তো এই আছিল নলবাৰীৰ ৰাস, কেতিয়াবা একদম নৰ্মেলভাৱেও দেখাব লাগে, একদম চিম্পুলভাৱে নৰ্মেলভাৱে মই আপোনালোকক দেখাব চেষ্টা কৰিলোঁ, আৰু বহুত ৰাস দেখাম। এৰে নেক্সট ভিডিঅ'টো বাৰু গোৱাৰ পৰা আহিব, কাৰণ তাত এটা প্ৰগ্ৰেম পাতিছিল, তাৰপিছত পলাকবাৰীৰ ৰাস দেখাম, হাউলীৰ ৰাস দেখাম, বহুত ৰাস দেখাম।